নমস্কাৰ, অনলাইন বিদ্যালয়লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। যোৱা আগষ্ট মাহৰ 2 তাৰিখে অসম সৰ্বশিক্ষা অভিযান মিছন ডাইৰেক্টৰ ফালৰ পৰা এখন পত্ৰ প্ৰকাশ কৰা হৈছিলে, য'ত যিসকল CRCCয়ে 5 বছৰ কাৰ্যকাল সমাপ্ত কৰিছে বা 5 বছৰতকৈ অধিক কাল তেওঁলোকে CRCCৰ দায়িত্বত আছিলে, সেইসকলক 10 আগষ্টৰ ভিতৰত ৰিলিজ দিবলৈ এখন পত্ৰ প্ৰেৰণ কৰিছিলে। এই বিষয়ে মই এটি ভিডিঅ' ইতিমধ্যে আপোনালোকক বনাই আগবঢ়াইছোঁ। কিন্তু সদ্যহতে আৰু এখন অসম সৰ্বশিক্ষা অভিযান মিছন ডাইৰেক্টৰ ফালৰ পৰা পত্ৰ প্ৰকাশ কৰা হৈছে, আৰু সেই পত্ৰখনত আগৰ যি অৰ্ডাৰ বা আগৰ যি পত্ৰখন আছিলে সেই পত্ৰখন কেঞ্চেল কৰিছে। আহকচোন নতুনকৈ যিখন পত্ৰ CRCCসকলৰ বাবে দিছে সেই পত্ৰখনত কি লিখা আছে এবাৰ আমি চাই লওঁ। এতিয়া এইখন চাওক, অসম সৰ্বশিক্ষা অভিযান মিছনৰ পৰা দিছে, দিয়া ডেটটো চাওক 11/8/2022। ইয়াৰ আগৰ পত্ৰখন দিছিলে 2/8/2022। ছাবজেক্টটো চাওক, প্ৰথমে 2 চাওক, ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ SSA অল ডিষ্ট্ৰিক্ট, সকলো জিলাৰ মিছন কোঅৰ্ডিনেটৰলৈ পত্ৰখন প্ৰেৰণ কৰিছে। ছাবজেক্টটো ৰিগাৰ্ডিং ৰিলিজ অফ ক্লাষ্টাৰ ৰিচোৰ্চ চেণ্টাৰ কোঅৰ্ডিনেটৰ্ছ হু হেভ কমপ্লিট 5 ইয়াৰ্ছ পিৰিয়ড এণ্ড এবভ এজ CRCC। এটা ৰেফাৰেঞ্চ দি দিছে ছেক্ৰেটেৰী ডিপাৰ্টমেণ্ট অফ এলিমেণ্টেৰী এডুকেশ্যন লেটাৰ নাম্বাৰ PMA, এখন লেটাৰ নাম্বাৰ ৰেফাৰেঞ্চত দি দিছে, আৰু এখন দিছে অফিচ লেটাৰ SSA TT CRCC মেটাৰ, এইখনৰ ডেটটো দিছে 2/8/2022। এই 2/8/2022 CRCCসকলক ৰিলিজ দিবৰ কাৰণে এটা এখন পত্ৰ প্ৰেৰণ কৰিছিলে। এতিয়া সেই পত্ৰখনৰ ৰেফাৰেঞ্চত আজি এখন নতুনকৈ এখন পত্ৰ প্ৰকাশ কৰিছে। ইয়াৰ ছাবজেক্টটো চালে আপোনালোকে এতিয়া মেইন কথাখিনি চাওঁ। উইথ ৰেফাৰেঞ্চ এটা ছাবজেক্ট চিটেড এবভ, দিছ ইজ ইনফৰ্ম অফ অল কনচাৰ্ণ ডেট দ্য আৰ্লিয়েষ্ট ডাইৰেকশ্যন অফ দ্য অফিচ ইছ্যু বাই লেটাৰ নাম্বাৰ SSA TT CRCC মেটাৰ 187/2020/1531 ডেটেড 02/08/2022 ইজ হেয়াৰ বাই উইথড্র উইথ ইমিডিয়েট এফেক্ট ইন কেছ এনিবডি ইজ ৰিলিজ ফ্ৰম হিজ হাৰ পজিশ্যন SCRCC পাৰ্চুৱেণ্ট টু দিছ অফিচ আৰ্লিয়েষ্ট ডাইৰেকশ্যন ডেটেড 2/8/2022 দ্য ষ্টেটাছ ইন ৰিগাৰ্ড টু হিজ হাৰ পজিশ্যন বিফৰ 2/8/2022 ইজ অলছ' হেয়াৰ বাই ৰিষ্টোৰ উইথ ইমিডিয়েট এফেক্ট। ইয়াতে লিখি দিলে যে যিহেতু আগৰ চিঠিখনত CRCCসকলক ৰিলিজ দিবলৈ দিয়া হৈছিলে 10 তাৰিখৰ ভিতৰত, গতিকে সেই আগৰ অৰ্ডাৰটো উইথড্ৰ কৰা হৈছে আৰু নতুন অৰ্ডাৰ মতে যিসকল CRCC ইতিমধ্যে CRCCৰ দায়িত্বত আছিলে তেওঁলোকক আগৰ দায়িত্বতে ৰাখিবলৈ দিছে, বা এই সময়খিনিত যদি কোনো CRCC কোনো ডিষ্ট্ৰিক্টে ৰিলিজ দিছিলে তেওঁলোকক পুনৰ আগৰ পজিশ্যনত বা আকৌ CRCC হিচাপে দায়িত্ব অৰ্পণ কৰিবলৈ ইয়াত পত্ৰখনত নিৰ্দেশ দিয়া হৈছে। গতিকে যিসকল CRCC 5 বছৰ কমপ্লিট হোৱাৰ পিছত ৰিলিজ দিব বুলি কৈছিলে সেই CRCCসকলে পুনৰ তেওঁলোকৰ দায়িত্ব পালন কৰিব লাগিব, বা তেওঁলোকে পুনৰ সেয়াকে দায়িত্বতে অৰ্পণ কৰি ৰখা হৈছে। আৰু এইখন তেওঁ ফেইথফুলি দিছে ওম প্ৰকাশ IAS মিছন ডাইৰেক্টৰ। গতিকে যিসকল CRCC দায়িত্বৰ পৰা অব্যাহতি দিব বুলি কোৱা হৈছিলে সেইসকল CRCC পুনৰ আগৰ দায়িত্বতে ৰখা হৈছে। গতিকে আজি এই কথাখিনি আপোনালোকক জ্ঞাতাৰ্থে জনালোঁ, আৰু মোৰ ভিডিঅ'টো ইমানে। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। আজিলৈ আহোঁ, ধন্যবাদ।